বন্ধুসকল, মই আজি বনাম ৰাজমা। ৰাজমা মই বইল কৰি ৰাখিছোঁ। এতিয়া মিঠাতেলটো দিছোঁ, ইয়াতে গৰম হৈছে। মই প্ৰথমতে দিম জিৰা, জলকীয়া, তেজপাত, এতিয়া মই ইয়াতে দিম পিঁয়াজ পেষ্ট কৰি ৰাখিছিলোঁ দুটা, বিলাহী পেষ্ট কৰি ৰাখিছিলোঁ দুটা, পকা বিলাহী ৰঙা, কেঁচা জলকীয়া, আদা নহৰু পেষ্ট সৰু চামুচ এইখন, ডাঙৰ চাহ খোৱা চামুচেৰে হ'লে এচামুচ হ'ব, সৰু চামুচ দুচামুচ, এইখিনি গোটেই মিশ্ৰণখিনি গোটেইখিনি বস্তু পূৰা ফ্ৰাই কৰি শুকান কৰি ল'ব লাগিব। তাৰপিছতহে আমি ৰাজমাকেইটা ইয়াৰ ওপৰত দিম। মই ৰাজমা লৈছিলোঁ 300 গ্ৰাম, আৰু এতিয়া মই ইয়াতে দিম হালধি গুড়ি। আপোনালোকে যদি MDS বা হেৰি এচামুচ দিলেই হৈ যায়। জিৰা ধনিয়া গুড়ি 1.5 চামুচ দিলোঁ, আৰু ইয়াতে জলকীয়া গুড়ি আধা চামুচ। এইখিনি দি মই আৰু লৰাই ল'ম। পূৰা ভাজি থাকিব লাগিব বস্তুখিনি, ভাজোতে পূৰা শুকান হৈ যাব লাগিব। এয়া দেখিছে, পূৰা কেৰাহীত লাগি গৈছে, অলপ ফ্ৰাইটো হৈ গৈছে, পূৰা শুকান হৈছে। এয়া বইল কৰি ৰাখিছিলোঁ ৰাজমাকেইটা ইয়াতে দি দিম। তাৰপিছত মই দিব লাগিব নিমখ। যিহেতু বইল কৰি ৰাখোঁতে অকণমান নিমখ দিছিলোঁ, আৰু এতিয়া মই নিমখ দিলোঁ এচামুচ। আপোনালোকে আন্দাজ যিমান খায় সিমানটো দিলে হ'ল। দেখিছে, দেখিবলৈ কিমান ভাল লাগিছে, কিন্তু গোন্ধটো বহুত ধুনীয়া আহিছে, খাব মন গৈছে। এতিয়া ইয়াতে আমি দিম পানী, যিহেতু গোটেই মছলাবিলাকৰ যিটো ফ্লেভাৰ আছে সেইটো যাতে সোমাই যায় ৰাজমাকেইটাত। এতিয়া মই ঢাকি কিনে ৰাখি দিম 10 মিনিট। 10 মিনিট হৈ গৈছে, এবাৰ ঢাকনিখন গুচাই চাওঁ। যিহেতু বইল ৰাজমা, সিজাটোতো বইল হৈয়ে আছে, আৰু অলপ সময় মই উতলিব দিম, 3 মিনিটমান, আকৌ ঢাকি ৰাখিম। আমাৰ ৰাজমাটো ৰেডি হৈ গৈছে। এতিয়া ৰাজমা খাম। খাই চোৱা কেনেকুৱা হৈছে বাবু। বাবুৰ ফেভৰেট ন? নেচাৰক খুৱাই দিয়া।
টেষ্টি নে এতিয়া লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিবা আমাৰ চেনেলটো এতিয়া বাবুই এয়া পুৰিৰে খাব এবাৰটো ভাতেৰে খালে ন যেহেতু বাবুৰ ফেভৰেট হয় সেইকাৰণে সি মানে ৰুটিৰেও খাব ভাতেৰে খাব পুৰিৰে খাব টেষ্টি তোমাৰ কাৰণেতো টেষ্টিয়ে হ'ব আপোনালোকে লকডাউনত তেনেকুৱা বনাব খাব এতিয়া মোৰ চেনেলটো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব বাই বাই